কিন্তু মইতো মন্দিৰ হোৱাৰ কথা নাছিল। কিন্তু মোৰ মন্ত্ৰে কৈছিল তুমি আকৌ আহিবা, সেইকাৰণেতো মই আজিও মন্দিৰ আহিছোঁ। তুমি মন্দিৰলৈ সদায় আহা নেকি? নাই নাহোঁ, আজি তোমাক লগ পাম বুলি আহিছোঁ। অ' ৰাইট, বাসৱ, বাসৱ বেনাৰ্জী, বিৰাট চোকা ল'ৰা। বেনাৰ্জী মানে বাঙালী ল'ৰা? অঁ, বঙালী ল'ৰা, তোৰ লগত বেছ মিলিব, ভাল জেগাত চকু দিছ। নহয় অ', ল'ৰাজনক সেইদিনাখন মন্দিৰত লগ পাইছিলোঁ, সেইকাৰণেহে তোক সুধিছোঁ। কিবা মোৰ মনে বাৰু তাইক লৈ সপোন ৰচনা কৰিছে নেকি? যদি তাই কাৰোবাৰ হৃদয়ৰ মাজত সোমাই আছে, কিন্তু সপোনবোৰ যদি বাস্তৱ নহয়। কি খবৰ আশা, ভালে আছাতো? অঁ ভাল, কিন্তু তোমাৰ সমান ভাল নহয় দিয়া। আচ্ছা, মোৰ ইমান ভাল হ'বলগীয়া কি কথা আছেনো? অহো, মই একো নাজানো বুলি ভাবিছা? তুমি বহুত কিবা কিবি জানিব পাৰা, কিন্তু মোৰ ইমান ভাল হ'বলগীয়া কি কথা আছেনো? তই অৰ্পণা মাজনীক ভালকৈ লক্ষ্য কৰি আছতো? আছো ছাৰ। তাই কাৰোবাক লগ কৰিছে নেকি? কালি কৰিছিল ছাৰ। কি, কাক? তই মোক কোৱা নাই কিয়? মানে ছাৰ, কলেজৰ পৰা কথা পাতি পাতি আহি থাকোঁতে কোনোবাজনী ছোৱালীয়ে তাইক গাড়ীলৈকে উঠাই লৈ গৈছে ছাৰ। ছোৱালী? হয় ছাৰ, ছোৱালী। তাই ফ্ৰেণ্ডে হ'ব নেকি? মূৰ্খ, মই ছোৱালীৰ কথা সোধা নাই, কোনোবা ল'ৰাক লগ কৰে নেকি সেইটো সুধিছোঁ। নাই নাই ছাৰ, ল'ৰাক লগ কৰা মই দেখা নাই ছাৰ। অঁ, সেইটোৱেই লাগে। তই মন কৰি থাকিবি। হ'ব ছাৰ। বাহিৰত ঘূৰি আছ যে, ক্লাছ নাই? তোকে বিচাৰি আছিলো। মোক বিচাৰি আছ নে আন কাৰোবাক? কিনো ক, আন কাক বিচাৰিম? সেইজনক আকৌ, যাক মন্দিৰত লগ পাই তেওঁৰ বিষয়ে জানিবলৈ বিচাৰি আছ, মিষ্টাৰ বাসৱ বেনাৰ্জী। মই কাকো বিচাৰি ফুৰা নাই, বৈ যাওঁ। অ ৰনা, ৰচোন, নিজে মাতে আঁতৰি যাওঁ কিয়? লগ কৰি যা, মনৰ কথাখিনি কৈ যা। তই কিন্তু এটা মাৰ খাবি নিচা। মই প্ৰমিছ কৰিছো তহঁত দুইটাক লগ কৰাইহে এদিন। বাসবদা, এনেকৈ এভয়েড কৰি গুচি যাব খুজিছা যে মোৰ বান্ধৱীক লগ কৰি যোৱা? অৱশ্যে তোমালোকৰ কলেজতহে লগ নহয়, বেলেগততো লগেই হৈ থাকে, হয়নে নহয় মোৰ লাজুকীজনী? মোৰ ক্লাছ আছে, মই যাওঁ। ঐ ৰচোন ৰ, বাসবদা অকণমান আহা। এতিয়া তহঁত দুইটাই কথা পাত, মই যাওঁ। যাওঁ দেই। মোৰ নাম বাসৱ, বাসৱ বেনাৰ্জী। মই জানো, মই তোমাৰ নাম শুনিছোঁ, কিন্তু মই তোমাৰ নাম শুনা নাই। কি নাম তোমাৰ? অপৰ্ণা, অপৰ্ণা সেন। ধুনীয়া নাম। বহুতে মোক এক্ট্ৰেছ অপৰ্ণা সেন বুলি জোকায়। আচ্ছা, অপৰ্ণা সেন বুলি কোনোবা এক্ট্ৰেছো আছে নেকি? অঁ, তুমি নাজানা? নাজানো। ঐ অৰ্পণা, কাৰ ছোৱালী কচোন? আপোনাৰ ছোৱালী ছাৰ। ৰাইট, সেইকাৰণেই তাই কোনো বেয়া গুণ নাই, কি নাই? বেয়া গুণ নাই ছাৰ। না তাই কোনোবা ল'ৰাক লগ কৰে, না কলেজত তাই আড্ডা মাৰে, কেৱল মন্দিৰ, ঘৰ আৰু কলেজ, তাৰ বাহিৰে তাই কলৈ কোনে যায়। আপোনাৰ ছোৱালী বহুত ভাল ছোৱালী ছাৰ। হ'বই, কাৰণ তাই মোৰ ছোৱালী। তাইক লৈ মোৰ বহুত সপোন আছে বুইছ, তাই পঢ়া শুনা শেষ কৰাৰ পাছত এটা ভাল ল'ৰা চাই মই তাইক বিয়া দিম।
তাই ভালরাই পাব স্যার, আপনি চিন্তা নকৰিব। পাবই পাবই, বল এতিয়া। তোমার এই শূন্যতা মই পূরণ করি, গোটেই জীবনের কারণে তোমার এজন ভাল সঙ্গী হল। তোমাক কথা দিল অপর্ণা। লাভ কামিং ইন টু মাই লাইফ ফর দ্য ফার্স্ট টাইম, কি কি নকরিল, রবীন্দ্রসঙ্গীত শিকিল, বাংলা কিতাববিলাক পড়িবলৈ ললো, আর তাইর এইটো কথা আছিল যে মোক পাবলৈ হলে তুমি বাঙালি হবই লাগিব। বাঙালি হওয়ার পাছত আপনি তাইক পালেনে? মানে ছোৱালীজনীৰ কি হ'ল? গ্ৰেজুয়েশ্যন কৰাৰ পিছত মই বিদেশত পঢ়িবলৈ গুচি গ'লো। তাই প্ৰথমতে মোক এৰি দিবলৈ খোজা নাছিল, কিন্তু পিছত তাই উপলব্ধি কৰিলে যে য়েছ, সংসাৰ কৰিবলৈ হ'লে কেৰিয়াৰ ইজ ভেৰি ইম্পৰ্টেণ্ট। এটা গীটাৰ বজাই ফুৰা ল'ৰা তোমাৰ যিমানেই বিশ্বাসী নহওক কিয়, মই একচেপ্ট কৰি ল'ব নোৱাৰোঁ। আজিৰ পৰা তুমি তাক লগ নকৰিবা। বাহব এজন ভাল ল'ৰা, সি এটা চোকা ল'ৰা, সি বিদেশত গৈ পঢ়াৰ চান্স পাইছে, তাৰ এটা উজ্জ্বল ভৱিষ্যত আছে বাবা। তাৰ ভৱিষ্যত ভাল হ'ব পাৰে, কিন্তু তাক লৈ তুমি তোমাৰ ভৱিষ্যতৰ সপোন দেখিব নোৱাৰা। Your kisses could make love grow like an evergreen tree. তুমি কান্দিছা অপর্ণা? তুমি বিদেশলৈ গুচি যোৱাৰ পিছত এই স্মৃতিবোৰে মোক বৰকৈ হেমনি কৰিব। মাত্ৰ দুটা বছৰ, তাৰ পাছত আমি গোটেই জীৱন একেলগে থাকিম, আমাৰ জীৱনটো উদযাপন কৰিম। চিৰজীৱনৰ বাবে পাবৰ কাৰণে মই এই কষ্ট সহ্য কৰি ল'ম। এই দুটা বছৰৰ ব্যৱধানে আমাক একলগ হোৱাত সহায় কৰিব। দূৰৈত থাকিলেও আমি চিঠিৰে লগ হৈ থাকিম। তোমাৰ নিজৰ যত্ন ল'বা বাহক। তোমাৰ কাৰণে মই নিজৰ কথা ভাবিবই লাগিব। এতিয়া দুয়োজনে আমি নিজে নিজৰ কথা ভাবিম, আৰু পিছত আমাৰ কথাবোৰ একেলগে ভাবিম। মই তোমাক লৈ কিমান গর্ব করেছিলাম,
মানুহৰ আগত বাহাদুৰি মাৰিছিল। আৰু তুমি কি কৰিলা? মই তোমাৰ পৰা এইবোৰ আশা কৰা নাছিলোঁ। মই কি কৰিলোঁ বাবা? কি কৰিলা? এটা ল'ৰাৰ লগত অকলে অকলে ঘূৰি ফুৰিছা আৰু সুধিছা কি কৰিলা? মই বৰ লাজ পাইছোঁ মাজনী। তেওঁ মোৰ বন্ধু, মোৰ বিশ্বাসী তেওঁ। এটা গীটাৰ বজাই ফুৰা ল'ৰা তোমাৰ যিমানেই বিশ্বাসী নহওক কিয়, মই একচেপ্ট কৰি ল'ব নোৱাৰোঁ। আজিৰ পৰা তুমি তাক লগ নকৰিবা। বাসৱ এজন ভাল ল'ৰা, সি এটা চোকা ল'ৰা। সি বিদেশত গৈ পঢ়াৰ চান্স পাইছে, তাৰ এটা উজ্জ্বল ভৱিষ্যত আছে বাবা। তাৰ ভৱিষ্যত ভাল হ'ব পাৰে, কিন্তু তাক লৈ তুমি তোমাৰ ভৱিষ্যতৰ সপোন দেখিব নোৱাৰা। তোমাৰ ভৱিষ্যত জীৱনৰ ল'ৰাজন মই ঠিক কৰিম, মোৰ পচন্দমতে কৰিম, আৰু এইটোৱেই মোৰ চূড়ান্ত আৰু একমাত্ৰ কথা। মই গুচি গ'লো বিদেশলৈ, তাইত হেৰি গ'ল স্বদেশত। বিদেশত থাকোঁতে তাইৰ লগত মোৰ চিঠিৰে আদান প্ৰদান চলি থাকে। বহুতো মৰমপনা কথা তেওঁ লিখে, মোক ভৱিষ্যতে আগবাঢ়িবলৈ এনকাৰেজ কৰে। মোৰ জীৱনে এটা বেলেগ মাত্ৰা পালে। তাইৰ তাগিদাত আপুনি এজন ভাল বাঙালী হ'ব পাৰিছিল নে ছাৰ? চেষ্টা কৰিছিলোঁ। বিভিন্ন মহলৰ পৰা বঙালী কিতাপ আনি পঢ়িবলৈ ল'লোঁ। তাৰপিছত এনেও যেতিয়া মই ফাৰ্ষ্ট নিউয়ৰ্কত চাকৰিটো জইন কৰিলোঁ, তাত এজন বাঙালী কলিগ পাই মোৰ বিৰাট ভাল লাগিল। তেওঁৰ পৰা যিমান পাৰোঁ মই বাংলাৰ বিষয়ে, বাংলাৰ সাহিত্যৰ বিষয়ে, সংগীতৰ বিষয়ে মই জানিবলৈ চেষ্টা কৰিলোঁ। আৰু তাতে মই হৰিশ মুখাৰ্জী যে কৈছিলোঁ, তেখেতৰ বিষয়ে জানিলোঁ। আৰু যিমানেই বাংলা ইতিহাসৰ বিষয়ে মই জানিব পাৰিলোঁ, সিমানেই মোৰ ভিতৰত এই বাঙালীৰ সত্তাটো উপলব্ধি কৰিবলৈ ধৰিলোঁ। এনেকুৱা এটা কনষ্ট্ৰাকটিভ প্ৰেম কৰাৰ পাছত আপুনি অবিবাহিত হৈ কিয় থাকি গ'ল ছাৰ? ছোৱালীজনীৰ কি হ'ল ছাৰ? নেজানো, হয়তো তাই আছে। ক'ত আছে? বাপেকৰ লগত। চাকৰি কৰাৰ সময়ত মই এবাৰ ঘৰলৈ আহিছিলোঁ, আহিয়ে লগে লগে তেওঁলোকৰ ঘৰলৈ গ'লোঁ। কি আছিলে, কাক বিচাৰিছা? অপৰ্ণা ঘৰত আছেনে আংকুল? মানে মই অপৰ্ণা আছেনৰ কথা কৈছোঁ, এইটোৱেতো তেওঁৰ ঘৰ। তুমি কোন হয়? তোমাক তাই বহুত ভাল পাইছিল। তোমাৰ অবিহনে বেলেগৰ কথা ভবাটো তাইৰ বাবে অসম্ভৱ আছিল, কিন্তু বেছিৰ কোনো উপায়ো নাছিল। মোক যদি তাই এবাৰ লগ ধৰিলেহেঁতেন, নিশ্চয় কিবা নহয় কিবা উপায় দিলোহেঁতেন। তাইৰ দেউতাককো মই মান্তি কৰালোহেঁতেন। অপৰ্ণা ঘৰত আছেনে আংকুল? মানে মই অপৰ্ণা আছেনৰ কথা কৈছোঁ, এইটোৱেতো তেওঁৰ ঘৰ। তুমি কোন হয়? মই অপৰ্ণাৰ ফ্ৰেণ্ড। কওকচোন বাসৱ আহিছে বুলি। বাসৱ? তুমি তাৰমানে বাসৱ, অৰ্পণাৰ ফ্ৰেণ্ড? ফ্ৰেণ্ড হয় তুমি নাজানা অৰ্পণাৰ খবৰ? তাই কি কৰি আছে তুমি নাজানা? মোৰ আচলতে আংকুল, যোৱা অলপ দিনৰ পৰা তাইৰ লগত যোগাযোগ হোৱা নাই। এতিয়া তাই ক'ত আছে? বহুত দূৰত থাকে তাই। তুমি ঢুকি নোপোৱা দূৰত্বলৈ তাইক পঠিয়াই দিয়া হৈছে, গতিকে তাইক ইয়ালৈ বিচাৰি আহি একো লাভ নাই। তুমি এতিয়া যাব পাৰা। কিন্তু অপৰ্ণা ক'ত গ'ল? তাইক ক'লে পঠিয়াই দিয়া হ'ল? মই জানিব লাগিব আংকুল। মই তোমাক জনোৱাৰ কোনো প্ৰয়োজন নাই। কিন্তু আপুনি মোক অপৰ্ণাৰ কথা নকয় কিয়? কাৰণ মোৰ ক'বলৈ ইচ্ছা নাই। তুমি এতিয়া যাব পাৰা। তুমি অপৰ্ণাৰ কথা তোমাৰ মগজুৰ পৰা মচি পেলোৱা, আৰু এতিয়া তুমি যোৱা। কিন্তু অংকল,
মই তোমাক যাবলৈ কৈছো, যোৱা। আৰু এটা কথা, ভৱিষ্যতলৈ কোনোদিন এইখন ঘৰৰ কেম্পাছত ভৰি দিবলৈ নাহিবা। তোমাক তাই বহুত ভাল পাইছিল। তোমাৰ অবিহনে বেলেগৰ কথা ভবাটো তাইৰ বাবে অসম্ভৱ আছিল, কিন্তু বেছিৰ কোনো উপায়ো নাছিল। মোক যদি তাই এবাৰ লগ ধৰিলেহেঁতেন, নিশ্চয় কিবা নহয় কিবা উপায় দিলোহেঁতেন। তাইৰ দেউতাককো মই মান্তি কৰালোহেঁতেন। মান্তি তাইও কৰাব পাৰিলেহেঁতেন, কিন্তু নকৰালে। তাইৰ দেউতাকৰ কিছু তাগিদা আৰু তাইৰ কিছু উচ্চাকাংক্ষাৰ বাবে ভাগি গৈছিল তাইৰ ভালপোৱা। ভালপোৱা মোৰ ভগা নাই, ভাগিছে মোৰ হৃদয়, মোৰ সপোনবোৰ, যি সপোন মই বুকুত বান্ধি বিদেশলৈ পঢ়িবলৈ আহিছিলোঁ, চাকৰিত জইন কৰিছিলোঁ, সেই সপোনবোৰ কাছৰ দৰে ভাগি গৈছে। যিটো ল'ৰালৈ তাই বিয়া হৈ গ'ল, তাৰ চাৰি পুৰুষ লণ্ডনত বাস কৰে। ল'ৰাটোৰ বাপেক এবাৰ ইয়ালৈ আহি তাইক পচন্দ কৰিলে আৰু তেওঁৰ সৰু পুত্ৰৰ বাবে তাইক বিয়া ঠিক কৰি পেলালে। Because